মাধুবুৰীলৈ ৰঙালীৰ ব্যস্ততা। ঢোলৰ মাতত তুলুঠা কপিছে তাঁতশালৰ, ঢোল পেপাৰ মাতত ৰজন জনাই উঠিছে অসমৰ চৌপাশ। গছে পাতে ন সাজ সলোৱাৰ সমান্তৰালকৈ গাঁও চহৰতো ব্যস্ততা বাঢ়িছে ৰঙালীৰ। গাঁৱৰ জীয়ৰী বোৱাৰীসকলো ব্যস্ত এতিয়া তাঁতশালত। বিহুৰ পূৰ্বেই বৈ উলিয়াব লাগিব চেনেহৰ বিহুৱান খনি। এই দৃশ্য নুমলীকৰৰ কুৰুৱা বাহিৰ। কোনোৱে যদি লগাইছে গামোচা, আন কোনোবাই আকৌ বৈছে টঙালি। গামোচা লগাইছোঁ আৰু বিহু এজন ভালেই চলিছে। তাঁতশালত গামোচা, টঙালি, ৰুমাল সেইবোৰে লগাইছে। কলাইগাঁৱৰ চৰণ ধৰা গাঁৱৰ শিপিনীসকলৰো একেই ব্যস্ততা। গামোচাৰ লগতে বিভিন্ন ধৰণৰ কাপোৰ বয় এইসকল মহিলাই। লগতে প্ৰাকৃতিকভাৱে ৰং তৈয়াৰ কৰিও বৈ উলিয়াইছে বিভিন্ন ফুলৰ গামোচা। আমাৰ বিহুত মানে কি গোটেই গাঁওখনত মিলি কিনে হাজাৰ বাৰশৰ বেছি হ'ব গামোচা। আমাৰ এতিয়ালৈকে পাঁচ ছশমান গামোচা ওলাইছে। বহিৰাজ্যৰ গামোচাৰ পৰিৱৰ্তে নিজ হাতে বোৱা গামোচাখন বিহুৰ দিনটোত আপোনজনক যচাৰ বাবেই তাঁতশালত ব্যস্ত হৈ পৰিছে মঙলদৈ সৰু আৰেং গাঁৱৰ জীয়ৰী বোৱাৰীসকল। গামোচাত ফুল তোলাৰ সমান্তৰালভাৱে ৰঙালীৰ আনন্দত আত্মহাৰা হৈ তাঁতশালতে জুৰিছে বিহু। কৰাৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ আৰু মঙলৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট।